মুৰাছাৰ এটিএমত ধন নাই গ্ৰাহকৰ হাহাকাৰ অৱস্থা তাৰ পৰিৱৰ্তে এটিএমৰ কোঠালীত কণ কণ শিশুৰ খেল এই ঘটনা সংঘটিত হৈছে মুৰাছাৰ মহাবিদ্যালয়ৰ সন্মুখত থকা এটিএমত এনে কাণ্ডই মুৰাছাৰত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে ঘটনা সন্দৰ্ভত বিভিন্ন দল সংগঠনে এই কাণ্ডক গৰিহণা দিয়ে আৰু এটিএম কৰ্তৃপক্ষক এনে ঘটনাৰ পুনৰাবৃত্তি নহবলৈ সকিয় নিদিয়ে লগতে নিয়মীয়া গ্ৰাহকৰ বাবে নগদ ধন উপলব্ধ কৰিবলৈ তীব্ৰ দাবী জনায় লংকাৰ পৰা ইজ্জত সিং ৰিপৰ্টছ ইণ্ডিয়ান প্ৰাইম নিউজ অসম